Hello friends, Village Voice channel লৈ আপোনালোকক স্বাগতম জনাইছো। সো ফ্ৰেণ্ডছ এটা মোবাইলৰ প্ৰয়োজন হৈছিলে মোক। সো 5 দিন আগত ফ্লিপকাৰ্টত মোবাইল এটা পালো, মোৰ মন ভাল লগা মোবাইল ক'ব গ'লে। অৰ্ডাৰ দিছিলো, আজি আহি গ'ল। সো আপোনালোকৰ কাৰণে এইটো এটা আনবক্সিং ভিডিঅ' লৈ আহিছো। ভিডিঅ'টো আপোনালোকে প্লিজ লাষ্টলৈকে চাবচোন, কেনেকুৱা পায় জনাব, কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো প্লিজ লাইক কৰি দিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই। সো ফ্লিপকাৰ্টৰ বাকচটো খুলিছোঁ। ক'ব গ'লে এখন আছে ৰিচিপ্ট, মনি ৰিচিপ্ট। দেখা যাওকচোন বাৰু কিমান টকা আহিছে। 12,999 টকা প্ৰাইচ, আৰু GST হৈছে 1982 টকা। বাপৰে বাপ, ইমান GST। সো দেখিছে এইটো Realme narzo 30 4GB ৰেমৰ মোবাইল হয়, মেড ইন ইণ্ডিয়া। ঠিক আছে, Helio G95 গেমিং প্ৰচেছৰ। ভিতৰত দেখা যাব কি ওলায়। সো ফ্ৰেণ্ডছ, ভিডিঅ'টোৰ মেইন কামটো হৈছে আনবক্সিং। মেইন বস্তুটো ইয়াৰ মাজতে ওলাব, মানে ক'ব গ'লে হেণ্ডছেটটো মেইন বস্তু, আৰু সেইটোহে মোবাইল হেণ্ডছেট, বাকীবোৰতো চলি যায়। সো ফ্ৰেণ্ডছ, ওপৰৰ মালটো এতিয়া ওলাই যাব। সো লাষ্টলৈকে চাই থাকিব হা, কি ওলাই দেখা যাওক মোবাইলৰ ভিতৰত, মানে বাকচটোৰ ভিতৰত। আৰু ফ্ৰেণ্ডছ, পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আপোনালোকৰ মাজত, আৰু লগৰ ফ্ৰেণ্ডসকলক ক'ব চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিবৰ কাৰণে, আমাকো যাতে অকণমান ওপৰলৈ উঠাব পাৰে। আপোনালোকৰ আশীৰ্বাদ লাগে। আশীৰ্বাদ মানে কি আৰু, চেনেলটো ছাবস্ক্ৰাইব হ'ব লাগে, ভিডিঅ' চাব লাগে, ভিউজ আহিব লাগে। সো মেইন কামটো হৈ গ'ল। ভিডিঅ'টো বক্সটো উলিয়াই পানি এতিয়া কি ওলালে, বেক কভাৰ আহিছে, প্ৰিণ্ট আহিছে। এইটো হৈছে চাৰ্জাৰ, মানে এডপ্টৰ 30 watt ডাৰ্ট চাৰ্জাৰ। সো চাৰ্জাৰ কেবুলডাল মোটামুটি ভালেই। এডপ্টৰটো ধুনীয়া লাগিলে বাৰু, ঠিকে আছে, সোনকালে চাৰ্জ হ'ব। 1 ঘণ্টাত ফুল চাৰ্জ হ'ব বুলি পাইছিলোঁ। আৰু ডকুমেণ্টছবোৰ দৰকাৰ নাই, মেইন বস্তুটো ইয়াতে আছে, হেণ্ডছেট। সো খোলা যাওক, দেখা যাওকচোন বাৰু কি ওলায়। আচ্ছা, ৱাও, বেক চাইনিং বঢ়িয়া, গুড লুকিং। সো ধুনীয়া লাগিছে। আপোনালোকৰ কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি জনাবচোন। ঠিক আছে, বঢ়িয়া। সো 48 মেগাপিক্সেলৰ বেক কেমেৰা আছে। ফোনটো অন কৰিছোঁ, অন হৈ যা, হাই খুলি গ'ল, খুল যা চিম Realme and powered by Android। আচ্ছা, ফটাফট বাকী প্ৰচেছবোৰ আৰম্ভ হ'ব লাগে, জল্দি। Realme, আৰু ৱেইটটো ক'ব গ'লে মোটামুটি ঠিকে আছে, মিডিয়াম লাইট ৱেইট, মানে ওজনটো। সো ফটাফট লেংগুৱেজ চিলেক্ট হ'ব লাগে, ছেটিংছকেইটা কৰি লওঁ, এগ্ৰিমেণ্ট। ঠিক আছে, এইবোৰ আনলক পিছত কৰি থাকিম আৰু। পাছপোৰ্ট, ফিংগাৰপ্ৰিণ্ট এইবোৰ থাকেই, পিছত দি ল'ম কিবা এটা। ঠিক আছে। সো ফ্ৰেণ্ডছ, আজি বহুত দিনৰ মূৰত এটা ভিডিঅ' বনালোঁ। যিসকলে লাষ্টলৈকে চাইছে প্লিজ কমেণ্ট এটা কৰি জনাব হা, কেনেকুৱা পাইছে। তেতিয়াহে আৰু নতুন ভিডিঅ' বনাই থাকিবলৈ আমি অনুপ্ৰেৰণা লাভ কৰিম। সো কিছুমান আৰু এপছ দিবই, ঠিকে আছে, দুটামান এপছ বাৰু বেয়া নহয়, চব কিছুমান নহ'লেও চলি যায় আমাৰ কাৰণে। সো দেখা যাওক, ছফ্টৱেৰ আপডেট দৰকাৰ নাই, মোবাইলৰ এবাউটত চাওঁ কি। আচ্ছা, Realme narzo 30 to model 4GB RAM, Android version 11, dual SIM, nano dual SIM। সো মোটামুটি ঠিকে আছে, আৰু এসপ্তাহমান চলালে গম পাম মোবাইলটো কেনেকুৱা লাগে চলাই, লগালগটো কৰি দিব নোৱাৰোঁ ন। সো ফ্ৰেণ্ডছ, লাষ্টলৈকে ভিডিঅ'টো চাই থকাৰ কাৰণে থেংক ইউ। সো থেংকছ ফৰ ৱাচিং, জয় আই অসম।